যিখিনি খেলাটো চাবৰ কাৰণে তো আপোনালোকে চাই থাকিব। তো প্ৰথমতে আমি মেঘালয় যাব লাগিব, মেঘালয়ত হৈ আছে সেই খেলাটো, মেঘালয়ৰ ৰিচু বেলপাৰা। তো এতিয়া আছোঁ আমি অসমতে, ইয়া চাওক অসমৰ সেউজীয়া পৰিৱেশৰ মাজত। তো এতিয়া গৈ আছোঁ মেঘালয়ৰ ৰিচু বেলপাৰা। তো সিয়াতে হৈ আছে মটোক্ৰছ বাইক ৰেচিংটো। তো আপোনালোকে দেখুৱাইছোঁ, চাই থাকিব আজিৰ ভিডিঅ'টো। তো পূৰা ধামাকা হ'ব আজিৰ ভিডিঅ'টো, চাই থাকিব। তো বহুত দিনৰ পৰা মানে ইণ্টাৰভিউ দিয়া নাই, আজি এটা ধামাকাকে জছত ভিডিঅ' মানে ইণ্টাৰভিউ দিওঁ নাকি। তো হেল্লো গাইজ, ৱেলকাম বেক টু মুনাৰ ইউটিউব চেনেল। আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ। তো ব'লক আজি মেঘালয়। মানে ধানটো কাটিব লগা হ'লকৈ আৰু ন, তো এতিয়াৰ পৰা মানে চুৰু আৰু ধান কটাৰ। তো এতিয়া পকিব ধৰিলগৈ আৰু এনেকুৱা সেউজীয়া মাজেৰে গৈ আছোঁ মেঘালয়লৈ। তো এতিয়া বাজিল মানে সন্ধিয়াৰ এটা বাজিলকে আৰু, ইফালে ৰোড দেখা পাই আছে। তো এতিয়া গৈ আছোঁ, এতিয়া গাই চাওক, এতিয়া আৰু দূৰৰ পৰা শুনা পাই আছোঁ বেং বেং বাইকৰ চাউণ্ড। তো গাইজ ফাইনালি আহি পালোঁ আৰু আপোনালোকে আমাক চাউণ্ডটো শুনিব পাই আছে চাগে, বেং বেং ঘূৰি। তো গৈ আছোঁ এতিয়া হোষ্টেললৈ আৰু হোষ্টেলত আপোনালোকক দেখি পাইছোঁ ভালকৈ। তো আৰু এই ধূলা হৈছে ৰাস্তা কিটি, আৰু কি চাওক ন' পাৰ্কিং। আৰু গৈ আছোঁ এতিয়া মেইন ঠাইলৈ, এই আহি পালোঁ আৰু অলপমান গ'লে পাম। এয়া পালোঁ লোকেশ্যনটোত, মেইন লোকেশ্যনটোলৈ। আৰু এতিয়া আপোনালোকক দেখি পাইছোঁ মেইন যিটো মানে ৰেচিংটো নাকি। তো আৰু আমি অহা আগতে বহুত কেইটা গ'ল আৰু এতিয়া আহি আহি পালোঁ জাষ্ট। আৰু যিমানখিনি আছে আপোনালোকক দেখি চেষ্টা কৰিম আৰু নাকি, তো কিমানখিনি দেখা পাওঁ। তো এইফালে এইফালে ৰেডি হৈ আছে আৰু এইখিনি লোকেশ্যনটো চাওক। ছেকেণ্ড ৰাউণ্ডো চলি আছে আৰু ছেকেণ্ড ৰাউণ্ড প্ৰথম ৰাউণ্ডটো আমি দেখা নাপালোঁ। আৰু এতিয়া ছেকেণ্ড ৰাউণ্ড চলি আছে, তো ছেকেণ্ড ৰাউণ্ডটো দেখি আছোঁ আপোনালোকক, চাই থাকিব। আৰু এই মানুহ চাওকেইটা আৰু এইফালে ৰুটটো খুন্দিয়া হৈ গ'ল আৰু ঘৰতে যাব লাগিব এইকেইটা প্লেচকেইটা। আৰু গৈ চাওক সেইকেইটা হ'ল বাইক ৰেচিং খেলাৰ মানে ইয়াত খেলি আছে আৰু। তো চাওক কি ক'ম আৰু, আৰু এইফালে ৰেডি হৈ গ'ল আৰু আহি আছে আৰু বাইকৰ কি এনেকুৱা আহি আছে চাওক।
আৰু গাইছ এতিয়া স্কুটি আহি গ'ল, ইয়াত চাওক স্কুটি আহি গ'ল এতিয়া বাইকৰ পৰা। তো এতিয়া স্কুটি আহি গ'ল, তো স্কুটি ইয়াত মানে এলাও দিছে নেকি কেনেকুৱা বা, তো আৰু স্কুটিটা কেনেকুৱা মডেলৰ চাওক, এই মাথা চাথা একো নাই আৰু, তো যিয়ে হওক আৰু না কি তো ৰিচি হৈ আছে, তো চাওক এখন মানে অহাকালিহে ফাইনেল আছে, তো আমি প্ৰথম দিনাই আহিলোঁ আৰু অহাকালি মানে ফাইনেল আছে আৰু দুদিনে খেলা হয়, 17 আৰু 19 আছিল। তো আজি আমি প্ৰথম দিনাই আহিলোঁ, তো আৰু কি ক'ম আৰু, এতিয়া সন্ধিয়া হৈ যায় আছে, এতিয়া ঘৰত যাম আৰু অলপমান এটা খেলা এটা গ্ৰুপৰ খেলা দেখুৱাম, তো চাই থাকিব আপোনালোকে দেখা পাব আৰু দিয়ে নম্বৰত এইটো এতিয়া ইয়াৰ পৰা ওলাই গৈ আছোঁ আৰু এতিয়া সন্ধিয়া হ'ল আৰু ইয়াৰ মানে লাষ্টৰ খেলালৈকে চালোঁ আৰু হেৰি ফাৰ্ষ্ট দিনটো আৰু ছেকেণ্ড দুটা কালি ফাইনেল হ'ব আৰু আজি মানে প্ৰথম দিনটো আমি আহিছিলোঁ। তো ভিডিঅ'টো আপলোড কৰোঁতে কৰোঁতে মানে ছেকেণ্ড ডে পাৰ হৈ যাব পাৰে, তো আপোনালোকে চাই সন্ধিয়াত পাব পাৰে। যেতিয়া ঠাইৰ পৰা ওলাই গৈ আছোঁ আৰু না কি, তো কি ক'ম আৰু, খেলাটো ধমকা হ'ল মানে মানুহ কম হ'লেও যিটো চাউণ্ড না চাউণ্ড জছে বেলেগ, মানে যিটো পেৰ কৰে নাই কি ক'ম আৰু আল্টিমেট।
তো এতিয়া ইয়াৰ পৰা ওলাই যাওঁ ফটাফট, আৰু সন্ধিয়া হৈ গ'ল, এতিয়া ঘৰতো যাব লাগে। তো গৈ আছোঁ এতিয়া, নহ'লে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। তো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। তো আৰু যদি ভাল পালে তেনেহ'লে লাইক কৰক, আৰু যদি নতুন কৰিছে আছে তেতিয়া ছাবস্ক্ৰাইব কৰি ৰাখক আৰু এনেকুৱা ভিডিঅ' পাবলৈ। তো আজিৰ ভিডিঅ'ৰ বাবে ইমান আছিল, তো বাই বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।